So hello everyone. আজি এটা কনভাৰ্জনৰ কোৱেশ্চন লৈ আহিছো তোমালোকৰ ওচৰত আমাৰ ChemCore Seriesত. So সোৱা কোৱেশ্চনটো কি দিয়া আছে এটা তোমালোকৰ সোৱা ইয়াতে আলফা পজিশনত তোমালোকৰ ডাবল বন্ড আছে এন্ড দেন এলডিহাইড আছে. দুটা ফাংশনাল গ্ৰুপ আছে তাৰ মানে এটা হল এলডিহাইড আৰু এটা হল ডাবল বন্ড. তোমালোকক যেটো প্ৰথম ৰিএজেন্ট দিছে দ্যাট ইজ সোডিয়াম বৰোহাইড্ৰেট. So সোডিয়াম ফার্স্ট অফ অল আমি যদি চাও সোডিয়াম বৰোহাইড্ৰেট এটা সোডিয়াম বৰোহাইড্ৰেট কি হয় ৰিডিউসিং এজেন্ট. ওকে উই নো দ্যাট সোডিয়াম বৰোহাইড্ৰেট যেহেতু ৰিডিউসিং এজেন্ট হ'ব সো ই কি কৰিব ইয়াৰ এলডিহাইড যেটো আছে CH3CH ডাবল বন্ড CH ডাবল বন্ডাল টোটালি কি ৰাখিব ইনটেক ৰাখিব ডাবল বন্ডালক কোনো ধৰণৰ কি নকৰে ৰিডাকশন নকৰে আৰু যেটো এলডিহাইড আছে এলডিহাইডক সোডিয়াম বৰোহাইড্ৰেটে কি হলৈকে কনভাৰ্ট কৰে দ্যাট ইজ 1 ডিগ্ৰী এলকহললৈকে কি কৰিব ৰিডাকশন কৰিব. দেন তোমালোকৰ কি হ'ব সোৱা নেক্সট আহিলে ZnCl2 আৰু দেন HCl দিলো. সো ZnCl2 HCl দিলে কি হ'ব CH3 CH ডাবল বন্ড CH CH2 Cl হৈ গল. সো এটু পালো মই ফার্স্ট অফ অল সোৱা ইয়াতে এটু আছিল তোমালোকৰ কাৰণে A দেন এটু হল এতিয়া B. ওকে ফাইন. নাও ইয়াতে নেক্সট মই কি দিছো সোৱা এই যেটো ৰিএজেন্ট আছিল এটো ৰিএজেন্টৰ বিষয়ে কও দ্যাট ইজ আৱাৰ কি ৰিএজেন্ট দ্যাট ইজ লুকাস টেস্ট. মনত আছে কেৱল এটো প্ৰাইমাৰী এলকহল লুকাস টেষ্টৰ অৰ্ডাৰটো এটো আমি এলকহল ডিস্টিংগুইশিং টেষ্টৰ কাৰণে ইউজ কৰো হেতু পৰীক্ষাত আহিব পাৰে. সো ইয়াতে কি হয় 3 ডিগ্ৰী 2 ডিগ্ৰী আৰু হেখত আহে 1 ডিগ্ৰী. দেন CH2Cl হল কি দিলো KCN দিয়াৰ লগে লগে কি ৰিএকশন হ'ব নিউক্লিওফিলিক সাবস্টিটিউশন ৰিএকশন হয় না SN ইয়াতে যেহেতু প্ৰাইমাৰী এলকহল সো এটো কি হ'ব SN2 হ'ব. সো আৰামসে কি আহিব CH3 CH ডাবল বন্ড CH CH2 CN. ওকে ফাইন CH2 CN এখিনলৈকে আমি বুজি পালো. নাও সোৱা ইয়াতে দুটা প্ৰসেস দিছে এটো হল তোমালোকৰ কাৰণে এতিয়া C. নাও ইয়াতে দুটা ৰিএকশন দিছে এটা হল তোমালোকৰ হাইড্ৰলাইসিস কৰিছা এসিড আৰু এটা দিছা তোমালোকৰ SnCl2 আৰু HCl. এটা সোৱা হাইড্ৰলাইসিস কৰিলে যদি এসিড হাইড্ৰলাইসিস কৰা সাইনাইড থকা গ্ৰুপ এটা তেতিয়া কি হয় এই সাইনাইডটো কাৰ্বক্সিলিক এসিডলৈকে কনভাৰ্ট হয়. সো CH3 CH ডাবল বন্ড CH CH2 COOH এটো হল তোমালোকৰ কাৰ্বক্সিলিক এসিড মানে সাইনাইডটো কিলৈকে কনভাৰ্ট হল কাৰ্বক্সিলিক এসিডলৈকে কনভাৰ্ট হৈছে. আৰু SnCl2 HCl দিলে এটো ৰিএকশনটো এটা নাম আছিল এটো ৰিএকশন তোমালোকে এলডিহাইড প্ৰিপাৰেচনত পঢ়িছা দ্যাট ইজ আৱাৰ কি ৰিএকশন স্টিফেন ৰিএকশন. সো কি হ'ব CH3 CH ডাবল বন্ড CH CH2 CN2 কিলৈকে কনভাৰ্ট হ'ব এলডিহাইডলৈকে কনভাৰ্ট হ'ব. সো এটো হল তোমালোকৰ কাৰণে হাইড্ৰলাইসিস কৰিলে আমি ডি প্ৰডাক্ট পাইছো আৰু এটো হল ই. সো এই ৰিএকশনটো কিয় আজি এটো আমাৰ ভিডিওটোত ললো বিকজ এই ৰিএকশনটোত আমি কি পঢ়িব পাইছো সোৱা কনভাৰ্জন মানে এটা এলডিহাইডৰ পৰা ইয়াতে কেইটা কাৰ্বন আছে সোৱা 1 2 3 4 চাৰিটা কাৰ্বন আছে বিউটাইল এলডিহাইড হয়তো চাৰিটা কাৰ্বন আছে চাৰিটা কাৰ্বন গৈ ফাইনাল প্ৰডাক্টত আমি কেইটা কাৰ্বন পাইছো ইয়াতে সোৱা পাঁচটা কাৰ্বন পাইছো. সিমিলাৰলি ইয়াতে এটু এলডিহাইডত পাঁচটা কাৰ্বন আছে সিমিলাৰলি এটু কাৰ্বক্সিলিক এসিডত কেইটা কাৰ্বন আছে তোমালোকৰ পাঁচটা কাৰ্বন আছে. আই হোপ তোমালোকৰ এই কোৱেশ্চনটো ভাল লাগিছে. সো যদি ভাল লাগিছে তোমালোকে লাইক মানে আগৰ পিছৰ যিখিনি ভিডিও আহিব সেইখিনি ভিডিও চাই থাকিবা আৰু লগতে আমাৰ এক্সপেক্টেড কোৱেশ্চন সিৰিজ চলি আছে অলৰেডি দুটা ভিডিও আপলোড হৈছে এক্সপেক্টেড কোৱেশ্চনত এৰোমেটিসিটি আৰু তোমালোকৰ এটা সো সেইখিনি ভিডিও তোমালোকে চাই থাকিবা. সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং বাই.